Namaskar. Bondo kol zatu video apunalukolo dia prosnotu asil gakhir utpadonot bharator sthanki. Aru e prosnotur option dia hoisile A. Prothom B. Ditio C. Hoptom D. Etaonohai. Bondo kol e prosnotur hudho option to asil A. Prothom. Jehetu e prosnotur hudho otor bohute comment korizanase. Aru hebabe hokolre nam video ulekuratu ohombob. বন্ধুসকল আজিৰ ভিডিঅৰ প্ৰথম প্ৰশ্নটো চাওঁ সাপেলি লোক নৃত্য কোনখন ৰাজ্যৰ লগত জড়িত ইয়াৰ অপচন দিয়া হৈছে ক অৰুণাচল প্ৰদেশ খ অন্ধ্ৰ প্ৰদেশ ক হিমাচল প্ৰদেশ ঘ উত্তৰ প্ৰদেশ সাপেলি লোক নৃত্য কোনখন ৰাজ্যৰ লগত জড়িত ইয়াৰ শুদ্ধ অপচনটো হ'ব গ হিমাচল প্ৰদেশৰ লগত জড়িত পৰৱৰ্তী প্ৰশ্নটো হৈছে Sarapunji, Bharator Kunkon Rajot Ovostit Yaropson dia hoise Ko Ohom Rajo Ko Meghaloi Rajo Go Gua Rajo Go Mojo Prodesh Rajo Sarapunji, Bharator Kunkon Rajot Ovostit Yar Hudo Opson to Hobo Ko Meghaloi Rajot Ovostit Poverty Prosnoto dia hoise Gumar Kor Luk Nito Hoi ইয়াৰ অপচন দিয়া হৈছে ক উৰিষ্যা খ তামিলনাডু গ কেৰালা ঘ ৰাজস্থান ঘুমাৰ কোৰ লোক নৃত্য হয় ইয়াৰ শুদ্ধ অপচনটো হ'ব ঘ ৰাজস্থান পৰৱৰ্তী প্ৰশ্নটো দিয়া হৈছে 1919 চনত গান্ধীজিয়ে কোনটো বেংক উদ্বোধন কৰিছিল ইয়াৰ অপচন দিয়া হৈছে এ Union Bank of India B. Punjab Bank C. Hindu Bank D. Maharashtra Bank 1919 চনত গান্ধীজিয়ে কোনটো বেংক উদ্বোধন কৰিছিল ইয়াৰ শুদ্ধ অপচনটো হ'ব A. Union Bank of India বন্ধুসকল যদিহে আপোনালোকে এই ভিডিওটো Facebook পেজত চাই আছে তেনেহলে পেজটো ফলো কৰি দিবলৈ নাপাহৰিব আৰু লগতে পেজটো লাইক কৰি দিব আৰু যদিহে পাৰে বন্ধুসকলৰ মাজত অকণমান ভিডিওটো শেয়ার কৰি দিব এতিয়া আমি আগবাঢ়ো পৰৱৰ্তী প্ৰশ্নটোলৈ পৰৱৰ্তী প্ৰশ্নটো দিয়া হৈছে কোনখন দেশত ঘিউৰ সৰ্বাধিক উৎপাদন হয় ইয়াৰ অপচন দিয়া হৈছে ক কিউবা দেশ খ ভাৰত দেশ গ মালদ্বীপ দেশ ঘ পাকিস্তান দেশ কোনখন দেশত ঘিউৰ সৰ্বাধিক উৎপাদন হয় ইয়াৰ শুদ্ধ অপচনটো হৈছে খ ভাৰত দেশত পৰৱৰ্তী প্ৰশ্নটো দিয়া হৈছে কোন দিনা হিন্দী দিৱস পালন কৰা হয় ইয়াৰ অপচন দিয়া হৈছে এ আগষ্ট বি 15 ফেব্ৰুৱাৰী চি 14 ছেপ্টেম্বৰ ডি 18 ডিচেম্বৰ কোনদিনা হিন্দী দিৱস পালন কৰা হয় ইয়াৰ শুদ্ধ অপচনটো হ'ব চি 14 ছেপ্টেম্বৰ পৰৱৰ্তী প্ৰশ্নটো দিয়া হৈছে বিমান তৈয়াৰ কৰিবলৈ কি ব্যৱহাৰ কৰা হয় ইয়াৰ অপচন দিয়া হৈছে ক ইউৰেনিয়াম খ ৰূপ গ এলুমিনিয়াম ঘ তাম বিমান তৈয়াৰ কৰিবলৈ কি ব্যৱহাৰ কৰা হয় ইয়াৰ শুদ্ধ অপচনটো হৈছে গ এলুমিনিয়াম পৰৱৰ্তী প্ৰশ্নটো হৈছে মালায়ালম কোনখন ৰাজ্যৰ ভাষা ইয়াৰ অপচন হৈছে ক কেৰালা খ উৰিষ্যা গ তামিলনাডু ঘ পঞ্জাৱ মালায়ালম কোনখন ৰাজ্যৰ ভাষা ইয়াৰ শুদ্ধ অপচনটো হ'ব ক কেৰালা ৰাজ্যৰ ভাষা পৰৱৰ্তী প্ৰশ্নটো দিয়া হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ কাছ ক'ত পোৱা যায় ইয়াৰ অপচন দিয়া হৈছে ক অষ্ট্ৰেলিয়াত খ ভাৰতত গ চীনত ঘ জাপানত পৃথিৱীৰ আটাইতকৈ ডাঙৰ কাছ ক'ত পোৱা যায় ইয়াৰ শুদ্ধ অপচনটো হ'ব ক অষ্ট্ৰেলিয়াত পৰৱৰ্তী প্ৰশ্নটো দিয়া হৈছে ভাৰতৰ প্ৰথম মহিলা আই পি এছ বিষয়া কোন আছিল ইয়াৰ অপচন দিয়া হৈছে ক সৰুজনী নাইডু খ কিৰণ বেদী গ বিমলা দেৱী ঘ মাদাৰ টেৰেছা ভাৰতৰ প্ৰথম মহিলা আই পি এছ বিষয়া কোন আছিল ইয়াৰে শুদ্ধ অপচনটো হ'ব খ কিৰণ বেদী
পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে চন্দ্ৰলৈ মানুহক লৈ যোৱা প্ৰথমখন মহাকাশযানৰ নাম কি আছিল ইয়াৰ অপশ্যন দিয়া হৈছে ক মংগলযান খ চন্দ্ৰযান গ এপ'লো 11 ঘ মংগল এক্সপ্ৰেছ চন্দ্ৰলৈ মানুহক লৈ যোৱা প্ৰথমখন মহাকাশযানৰ নাম কি আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব গ এপ'লো 11 আমেৰিকা যুক্তৰাষ্ট্ৰৰ এপ'লো 11 মহাকাশযান আছিল চন্দ্ৰত উপনীত হোৱা প্ৰথম মহাকাশযান য'ত 3 যাত্ৰী আছিল 1969 20 জুলাইত ই চন্দ্ৰত অৱতৰণ কৰে ইয়াৰ পিছত 1972 আমেৰিকাৰ 6 মানৱচালিত আৰু বহুতো মানৱবিহীন বাহন চন্দ্ৰত উপস্থিত হৈছিল 1976 12 আগষ্টৰ পৰা 2013 14 ডিচেম্বৰলৈকে কোনো মহাকাশযান চন্দ্ৰলৈ যোৱা নাছিল পৰৱৰ্তী প্ৰশ্নটোত আপোনালোকৰ বাবে দিয়া হৈছে কোনটো গ্ৰহে আটাইতকৈ কম সময়ত সূৰ্যক প্ৰদক্ষিণ কৰে ইয়াৰ অপশ্যন দিয়া হৈছে ক বুধ খ শুক্ৰ গ পৃথিৱী ঘ মংগল কোনটো গ্ৰহে আটাইতকৈ কম সময়ত সূৰ্যক প্ৰদক্ষিণ কৰে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ক বুধ পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে কোন বছৰত 3 তালাকৰ ওপৰত আইনী নিষেধাজ্ঞা আৰোপ কৰা হৈছিল ইয়াৰ অপশ্যন দিয়া হৈছে এ 2014 বি 2016 চি 2017 ডি 2021 কোন বছৰত 3 তালাকৰ ওপৰত আইনী নিষেধাজ্ঞা আৰোপ কৰা হৈছিল ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি 2017 আৰু পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে গান্ধীজীৰ আগত ভাৰতীয় টকাত কাৰ ছবি আছিল ইয়াৰ অপশ্যন দিয়া হৈছে ক ট্ৰেক্টৰৰ খ হাতীৰ গ লালকিল্লাৰ ঘ অশোক স্তম্ভৰ গান্ধীজীৰ আগত ভাৰতীয় টকাত কাৰ ছবি আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ঘ অশোক স্তম্ভৰ পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে পৃথিৱী আৰু সূৰ্যৰ মাজৰ দূৰত্ব কিমান ইয়াৰ অপশ্যন দিয়া হৈছে ক 10 কোটি কিলোমিটাৰ খ 12 কোটি কিলোমিটাৰ গ 14 কোটি 93 লাখ কিলোমিটাৰ ঘ 14 কোটি কিলোমিটাৰ এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব গ 14 কোটি 93 লাখ কিলোমিটাৰ বন্ধুসকল পৰৱৰ্তী প্ৰশ্নটো আপোনালোকৰ বাবে দিয়া হৈছে ইণ্ডিয়া গেট কোনখন চহৰত অৱস্থিত ইয়াৰ অপশ্যনো দি দিয়া হৈছে ক দিল্লীত খ মুম্বাইত গ আগ্ৰাত ঘ লক্ষ্ণৌত ইণ্ডিয়া গেট কোনখন চহৰত অৱস্থিত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত জানিলে কমেণ্ট কৰি জনাব আৰু পাৰিলে ভিডিঅ'টো বন্ধুসকলৰ মাজত অকণমান শ্বেয়াৰ কৰি দিব আৰু যদিহে লাইক কৰা নাই ভিডিঅ'টোত এটা লাইক কৰি দিব